दस टकिया एपेकेट ब्रेडे जदि आपनालोके एटा खूब सुंदर मिठाई बनाबो पारे किमान बेसि ভাল লাগে নহয়নে বাৰু আৰু হোটেলত যদি আপোনালোকে এপিস মিঠাই কিনিবলে যায় ব্রেডৰ তেতিয়া হলে 50 টকা লব এপিসত তেনতে হলে যদি আপোনালোকে 10 টকা ব্রেড এপেকেট কিনিবলে যদি আপোনালোকে এপিস 50 টকা মিঠাই কিনি বনাবো পারে তেতিয়া হলে কিমান বেছি ভাল হয় এই কারণে ভাবিলো আজি আপোনালোকৰ আগত শেয়ার কৰো আপোনালোকেও এনে ধৰণে বনাই খাবৈব আৰু লৰাছৰ বিলাকেও বহুত বেছি ভাল পাব কাৰণ লৰাছৰ বিলাকে ব্রেড বিলাক বেছি খাব নি বিচাৰে হে কারণে তেতিয়া হলে বলকছন আজি মই ভিডিওটো মাজলে नमस्कार बंधु बान्धवी मैं पिंकी आपनलोक सकलोके पुनर्बार स्वागत जानाइछो आमार चेनेलर नतुन एटा भिडिओर माजले आशा करूँ आपनलोक बहुत बेसि भाले आछे आज आकौ नतुन भिडिओटार जरिए आपनलोकर माजले आहिलु भिडिओटो हेकलेके साबा बुली आशा करिलु आरु हेखत कमेन्ट जानाइ ना पाहिबो भिडिओटो चाइ केनेका पाले तेन्ते हले बोलकसुन आजि मोर भिडिओटोर माजले ভিডিওটো আৰম্ভণিতে আপোনালোকে দেখিলে আজি মই কি বনাম বুলি ভাবিছো আসলতে আমাৰ ঘৰলৈ আনি থোৱা আছে দুপেকেট ব্রেড আৰু কোনেও খাব নিবিচাৰে ভাবিলো ব্রেড দুপেকেট ইনে বেয়া হৈ যোৱাতকে মই এবিধ মিঠাই প্ৰস্তুত কৰো যিবিধ মিঠাই আপোনালোকে যদি হোটেলত কিনিবলৈ যায় তেতিয়া হলে এই এপিস মিঠাইত লব 50 টকা তেনতে হলে ধৰকছোন দুটা ব্রেডে আপোনালোকে কিমানখিনি মিঠাই বনাব পাৰিব এয়া চাওকছোন মই এপিস ব্রেড এনে ধৰণে কাটি লৈছো মানে সাইডৰ যিখিনি ৰঙা ৰঙা অংশ সেইখিনি কাটি লৈছো আৰু এই অংশখিনি কিন্তু পেলাই দিব নালাগে এইখিনি এখন শুকান কেৰাহীত ভাজি পেলাই ইয়াৰ গুড়ি কৰি পেলাই থৈ দিব পাৰে ব্রেড গ্ৰাম বুলি যে কয় এনে ধৰণে বনোৱা হয় এতিয়া মই গোটেই ব্রেডখিনি এনে ধৰণে সাইডবোৰ কাটি কাটি লম আৰু মই পিচটো ইমান ডাঙৰে কৈছো আপোনালোকে ইয়াতকে সৰু কৰিব পাৰে বা ডাঙৰ কৰিব পাৰে যদিহে আপোনালোকে এনে ধৰণে আজি লৈকে বনোৱা নাই এবাৰ বনাই খাই চাব নিশ্চয় ভাল পাব বুলি মই ভাবো কাৰণ বহুত বেছি ভাল পালে আমাৰ দুইটা লৰা ছালিয়ে আৰু মই এনে ধৰণে প্ৰায় বনাই থাকো বাৰু আৰু ইয়া সকলো মই ব্রেডখিনি কাটি পেলাই এনে ধৰণে চাই পিচ কৰিছো মানে আপোনালোকে দুপিচো কৰিব পাৰে মই ওপৰ দুপিচ তলত দুপিচ তেনেকে দিছো আপোনালোকে দুপিচটো কৰিব পাৰে মই অকমান ডাঙৰ দেখাব কাৰণে দিছো আৰু এতিয়া মই কেৰাহীখন পাতি দিছো এই ব্রেডৰ মিঠাইটো বনাবৰ কাৰণে চেনি পানী অলপমান দৰকাৰ হ'ব হে কাৰণে মই ভাবিলো চেনি পানীখিনিও বনাই লওঁ চেনি পানীখিনি বনাবৰ কাৰণে মই আধা কাপ চেনি লৈছো আৰু আধা কাপ চেনি একাপ পানী দিব লাগিব মই যেহেতু 5 পিচ মিঠাই বনাম ব্রেডৰ সেইকাৰণে মই আধা কাপ চেনি লৈছো আপোনালোকে ইয়াতকে যদি সৰহকৈ বনাওঁ বুলি ভাবে তেতিয়া হলে সৰহীয়াকৈ ল'ব পাৰিব কিন্তু আধা কাপ চেনিত একাপ পানী দিবই আৰু উতলাই উতলাই এয়া আধা কাপ কৰিবগৈ লাগিব মানে একাপ পানী আধা কাপ কৰিবগৈ লাগিব মানে তেতিয়াহে ভাল হ'ব আৰু ইয়াতে মই অকণমান হালধীয়া ফুড কালাৰ দিছোঁ আপোনালোকৰ যদি ফুড কালাৰ নাথাকে নিদিবও পাৰে কোনো কথা নাই মই অকণমান দেখিবলৈ ভাল হ'ব কাৰণে দি দিছোঁ আৰু হালধীয়া হৈ গ'লে মানে ব্রেডখিনি যদি হালধীয়া হৈ যায় তেতিয়াহ'লে ভাল লাগে আৰু মিঠাইটো আৰু সেইখিনি ঠাণ্ডা হয় মানে এটা মই পেষ্ট তৈয়াৰ কৰি ল'ম ইয়াত মই শুকান নাৰিকলৰ গুড়ি দি দিছোঁ সম্পূৰ্ণ একাপ নহয় লগতে আধা কাপতকৈ অকণমান বেছি দি দিছোঁ মই পাউডাৰ গাখীৰ আৰু এইখিনি অকণমান মই এনেধৰণে মিলাই লৈছোঁ আৰু এতিয়া মই গাখীৰে এটা পেষ্ট তৈয়াৰ কৰি ল'ম যিটো পেষ্ট মই এই ব্রেডৰ মানে মাজত ভৰাম ইমান বেছি ভাল হয় নহয় খাবলৈ আপোনালোকে ভাবিবই নোৱাৰিব যে এই পিচ ব্রেডৰ মিঠাই হয় এনেধৰণে আপোনালোকে এবাৰ বনাই খাব আৰু আপোনালোকৰ যদি শুকান নাৰিকলৰ গুড়ি নাথাকে তেতিয়াহ'লে কেঁচা নাৰিকলৰ গুড়িও দিব পাৰে মানে কোনো কথা নাই আৰু এয়া দেখিছেনে মই এটা পেষ্ট তৈয়াৰ কৰিলোঁ বহুত বেছি ডাঠো নহয় বহুত বেছি পাতলো নহয় তেনেকুৱা এটা জোখতে তৈয়াৰ কৰি লৈছোঁ আৰু বহুত বেছি পাতল কৰিলে মানে কি হ'ব ব্রেডৰ পৰা ওলাই যাব আৰু ব্রেডখিনি একেবাৰে সেমেকা কৰি পেলাব সেইকাৰণে মই বহুত বেছি পাতল নাই কৰা এতিয়া মই কি কৰিম প্ৰত্যেকটো ব্রেডৰ পিচতে মানে অলপ অলপকৈ লগাই যাম মই যেনেধৰণে এনেকৈ লগাই লগাই গৈছোঁ তেনেধৰণে লগাই লগাই যাওঁ ওপৰৰ পিচ দুটাত নলগাওঁ মাজৰ পিচকেইটাত মই এনেধৰণে এই পিচটো লগাই লগাই যাম তারপরা কি করে আসো আপনাকে ভিডিওটা চাই গেলে নিশ্চয়ই গম পাবো
ব্রেড কি পিছত এতিয়া হে পেস্ট কিনি লগুয়া হৈ গল এতিয়া মই কি কৈছো এই যে চেনি পানী খিনি এই চেনি পানী খিনি গুটে ব্রেড টু মানে মই এনে ধৰণে লগাই দিছো মানে একেবাৰে ডুবাই দিয়া নাই অলপ অলপ এনেকে লগাইছো তাৰ পিছত ইফালে লগাইছো ইফালে লগাইছো তেনকে লগাইছো একেবাৰে ডুবাই নে পেলাব নহলে ব্রেড খিনি কোমল হৈ যাব আৰু আপোনাকে সাবচোন কিমান বেছি ভাল হয় এনে ধৰণে লগালে খাবলেও ভাল হয় আৰু দেখিবলেও ভাল হয় আৰু এতিয়া মই শুকান নাৰিকলৰ গুৰিত অকণমান লগাই লগাই এনে ধৰণে থৈ দিছো আৰু এই মিঠাইটো বনাই যদি আপোনালোকে খাই নহয় আপোনালোকে নিজে নাভাবিব যে এইটো ব্রেডৰ মিঠাই বা আপোনালোকে বনাইছে ইমান বেছি ভাল হয় আপোনালোকে যদি ল'ৰা ছোৱালীক ব্রেডৰ মিঠাই বুলি নোকোৱাকৈ যদি ধুনীয়াকৈ সজাই মেলি তাহাঁতক দিয়া হয় খাবলৈ তাহাঁতি কমেই নাপাব যে এইটো ব্রেডৰ মিঠাই হয় ইমান বেছি ভাল পাব তাহাঁতি খাবলৈ কিয়নো আমাৰ দুইটা ল'ৰা ছোৱালীয়ে বহুত বেছি ভাল পালে খাই পেলাই সেইকাৰণে ভাবিছোঁ আপোনালোকৰ সন্তানেও চাগে এই মিঠাইবিধ খাবলৈ ভাল পাব এনেধৰণে এবাৰ বনাই দিবচোন আপোনালোকে যদিহে আজিলৈকে বনোৱা নাই এনেধৰণে মই গোটেইখিনি এতিয়া ব্রেডতে এই পেষ্টটো লগাই লগাই এনে চেনি পানী তেনেকৈ লেতিয়াই লেতিয়াই মই থৈ যাম আৰু তাৰপৰা মই আপোনালোকক দেখাম কেনেকুৱাকৈ মই এই মিঠাই পিচ সজাম আচলতে আমাৰ গৃহিণীসকলৰ এটাই উদ্দেশ্য থাকে যিকোনো এটা বস্তু নষ্ট নোহোৱাকৈ কেনেধৰণে নতুন ৰূপ দি পৰিয়ালক জুতি লগাই খুৱাব পাৰোঁ সেইটোৱে উদ্দেশ্য থাকে নহয়নে বাৰু সেইকাৰণে ময়ো তেনেধৰণে কৈছোঁ আচলতে ব্ৰেডখিনি নষ্ট হৈ যোৱাতকৈ মই যিকোনো এটা বস্তু বনাই মানে এটা খুব সুস্বাদু মিঠাই বনাই পৰিয়ালক জুতি লগাই খুৱাব পাৰোঁ বুলি এনেধৰণে বনালোঁ আৰু ভাবিলোঁ আপোনালোকৰ আগতো শ্বেয়াৰ কৰোঁ আপোনালোকে যদিহে এনেধৰণে বনোৱা নাই এবাৰ বনাই খুৱাব পাৰিব আপোনালোকৰ পৰিয়ালকো আৰু মই এনেধৰণে গোটেই ব্ৰেডখিনিত এই পেষ্টটো লগাই লগাই এতিয়া মই এই মিঠাইটো বনাই যাম মই যেনেধৰণে চেনি পানীখিনি লগাইছোঁ ব্ৰেড কিপিচ তেনেধৰণে লগাব একেবাৰে চেনি পানীত একেবাৰে ডুবাই নিদিব যাতে ব্ৰেডখিনি একেবাৰে কোমল হৈ ভাগি যায় মই চেনি পানীখিনি এনেধৰণে লগাইছোঁ এনেধৰণে লগালে মানে ভাল হয় আৰু চেনি পানী লগোৱাৰ পিছত লগালক আপোনালোকে এনেধৰণে লগাই দিব বা নলগালেও একো নাই তেতিয়াও একো নহয় আপোনালোকৰ ঘৰত যদি নাথাকে কিন্তু এনেধৰণে যদি অকণমান লগাই দিয়া হয় তেতিয়াহ'লে খুব ধুনীয়া হয় দেখিবৰ কাৰণে মই এতিয়া গোটেইকেইপিচ ব্ৰেডতে পেষ্টখিনি লগোৱা হৈ গ'ল আৰু যিখিনি পেষ্ট থাকি গৈছিলে তাৰে মই হাতেৰে এনেকৈ অকণ অকণ লাডু বনাইছোঁ দেখিছেনে লাডু বনাই বনাই গোটেই ব্ৰেডকেইপিচতে এনেকৈ দি যাম আৰু আপোনালোকে এই মিঠাইকেইপিচ দেখিলে একেবাৰে নাভাবিব যে এইকেইপিচ আপোনালোকে ঘৰত বনাইছে একেবাৰে হোটেলৰ পৰা কিনি অনাৰ নিচিনাই লাগিব যেতিয়া মই সজাই মেলি দিম ধুনীয়াকৈ দেখিছেনে এনেকৈ মই লাডু লাডু কৰি পেলাই ওপৰতে অলপ অলপ দি গৈছোঁ মই প্ৰত্যেককেইপিচ ব্ৰেডৰ ওপৰতে এতিয়া মই এটা এটা চেৰি বহাই যাম আপোনালোকে বাৰু লাগিছেনে বাৰু যে এইকেইপিচ ঘৰত বনোৱাৰ নিচিনাকৈ কিমান বেছি ভাল লাগিছে নহয়নে এনেধৰণে যদি সজাই পেলাই আপোনালোকে ল'ৰা ছোৱালীকো দিয়ে নহয় ল'ৰা ছোৱালীয়ে নোখোৱাৰ কাৰণেই নাথাকে ইমান বেছি ভাল পাব তাহাঁতি খাই পেলাই আপোনালোকক মই ওচৰৰ পৰাও দেখাম বাৰু কিমান বেছি ভাল হৈছে আপোনালোকক একেবাৰে ওচৰৰ পৰা দেখাই দিছোঁ এই ব্ৰেডৰ মিঠাইকেইপিচ ইমান বেছি ভাল হৈছে নহয়নে বাৰু দেখিবৰ কাৰণে আপোনালোকৰ যদি ফুড কালাৰ নাথাকেও নিদিলেও এইকেইপিচ মিঠাই দেখিবলৈ ভাল হ'ব আৰু খাবলৈও ভাল হ'ব এনেধৰণে এবাৰ যদি বনোৱা নাই বনাই খাব পাৰিব